নমস্কাৰ প্ৰিয় অনুৰাধাসকল, 2021 চনত কোনকেইটা ৰাশিৰ প্ৰেম বিবাহ হ'বলৈ গৈ আছে আৰু তেওঁলোকৰ প্ৰেম ৰাশিফল কেনেকুৱা হ'ব সেই বিষয়ে বিতংকৈ জানি লওঁ আহক। বলকচন্দ্ৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম আগ্ৰহী ৰাশিটো হৈছে মেষ ৰাশি। 2021 চনটো মেষ ৰাশি জাতক জাতিকাসকলৰ কাৰণে প্ৰেমৰ ক্ষেত্ৰত হোৱা হ'ব। প্ৰেমৰ ক্ষেত্ৰত তেওঁলোকৰ মজবুত হোৱা দেখা যাব 2021 চনটো। যিসকল ছিংগুল হৈ আছে তেওঁলোকৰ জীৱনত কোনোবা বিশেষ পাৰ্চনৰ এণ্ট্ৰি হ'ব পাৰে। লগতে যিসকলৰ ইতিমধ্যে প্ৰেম প্ৰণয় চলি আছে তেওঁলোকৰ সেই ৰিলেশ্যনশ্বিপ আগবাঢ়িব পাৰে। 2021ত এই ৰাশি জাতক জাতিকাসকলৰ প্ৰেম বিবাহৰ পূৰ্ণ সংযোগ ঘটিছে, লগতে মনৰ ইচ্ছা পূৰণ হ'ব। দ্বিতীয় ভাগ্যৰ ৰাশিটো হৈছে মিথুন। আপোনালোকৰো 2021 চনটো যথেষ্ট শুভ হ'ব। প্ৰেমৰ ক্ষেত্ৰত ভাল পৰিণাম লাভ কৰিব, লগতে অধিক সময় দিব পাৰিব ইজনে সিজনক। যদি আপুনি নিজৰ প্ৰেম সম্বন্ধক বিবাহৰ নাম দিম খুজিছে তেনেহ'লে এয়া উচিত সময় হ'ব আৰু 2021 চনটোত আপোনালোকৰ প্ৰেম বিবাহ হোৱাৰ পূৰ্ণ সংযোগ ঘটিছে। তৃতীয় ভাগ্যৰ ৰাশিটো হৈছে কৰ্কট ৰাশি। আপোনালোকৰ 2021 চনত প্ৰেমিক প্ৰেমিকাসকলৰ বিশেষ শুভ হ'ব, বিশেষ সুখবৰ লাভ কৰিব। আপোনালোকে যদি আপোনাৰ সম্বন্ধ আগবঢ়াম বুলি ভাবিছে তেনেহ'লে যথেষ্ট শুভ সময় হ'ব, লগতে প্ৰেমৰ ক্ষেত্ৰত শুভফল লাভ কৰিব আৰু যিকোনো প্ৰেম বিবাহৰ ক্ষেত্ৰত যদি কিবা সমস্যা আছিল আঁতৰি যাব আৰু সফলতা লাভ কৰিব। 2021 চনত আপোনালোকৰো প্ৰেম বিবাহৰ পূৰ্ণ সংযোগ ঘটিছে। চতুৰ্থ ভাগ্যৰ ৰাশিটো হৈছে তুলা ৰাশি। তুলা ৰাশি জাতক জাতিকাৰ 2021 চনটো প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট শুভ হ'ব। নিজৰ পৰিয়ালক মনাবলৈ সক্ষম হ'ব যিসকলে মনাব পৰা নাছিল, লগতে আৰু যিসকল প্ৰেমত আছে তেওঁলোকৰ শুভফল হ'ব। আপোনালোকৰো 2021 চনটোত বিভিন্ন সুখবৰ লাভ কৰিব প্ৰেমৰ ক্ষেত্ৰত আৰু লগতে প্ৰেম বিবাহৰ পূৰ্ণ সংযোগ ঘটিছে। পঞ্চম ভাগ্যৰ ৰাশিটো হৈছে মকৰ ৰাশি। আপোনালোকৰো 2021 চনত প্ৰেমৰ ক্ষেত্ৰত যথেষ্ট শুভ হ'ব আৰু প্ৰেম বিবাহৰ ক্ষেত্ৰতো আপোনালোকে বিশেষ সফলতা লাভ কৰিব। 2021 চনত আপোনালোকৰ প্ৰেম বিবাহৰ ক্ষেত্ৰত অহা সকলো বাধা আঁতৰি যাব আৰু পূৰ্ণ সংযোগ ঘটিব প্ৰেম বিবাহৰ। ষষ্ঠ তথা অন্তিম ভাগ্যৰ ৰাশিটো হৈছে কুম্ভ ৰাশি। আপোনালোকৰো প্ৰেম বিবাহৰ ক্ষেত্ৰত তথা প্ৰেমৰ ক্ষেত্ৰত 2021 চনটো যথেষ্ট শুভ হ'ব। যদি এই ৰাশি জাতক জাতিকাসকলৰ কোনোবাই নিজৰ লাভাৰক প্ৰপ'জ কৰিম বুলি ভাবিছে তেনেহ'লে এই বছৰটো শুভ হ'ব। লগতে আপোনালোকৰ প্ৰেমিক প্ৰেমিকাসকলৰ প্ৰেম বিবাহৰ ক্ষেত্ৰত যথেষ্ট সফলতা লাভ কৰিব আৰু পূৰ্ণ সংযোগ ঘটিছে এই বছৰটোত প্ৰেম বিবাহৰ। অনন্যবে কল এয়া আছিল প্ৰধান ছটা ৰাশি যিকেইটাৰ প্ৰেম বিবাহৰ পূৰ্ণ সংযোগ ঘটিছে 2021 চনত। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।